নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। পশুপালন বিভাগত খালী হৈছে 445টা পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। অফিচ অফ দ্য ডাইৰেক্টৰেট এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেৰিনেৰী ডিপাৰ্টমেণ্ট, এই যিখন নটিচ, এই নটিচখন ইতিমধ্যে 19 ফেব্ৰুৱাৰীত আহিছে আৰু এই পদসমূহৰ সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে এই নটিফিকেশ্যনখনৰ জৰিয়তে জানিব পাৰিবা। যদি পদসমূহৰ সম্পৰ্কত জানিব বিচাৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ পেলাই তোমালোকে নটিফিকেশ্যনখন চাব পাৰিবা। ভেটেৰিনেৰী ডিপাৰ্টমেণ্টত 445টা ফিল্ড এছিষ্টেণ্টৰ পদ খালী হৈছে। নেম অফ পোষ্ট হ'ল ভেটেৰিনেৰী ফিল্ড এছিষ্টেণ্ট, যিটো কোৱা হয় VFA। নাম্বাৰ অফ পোষ্ট 445। কেটেগৰী ৱাইজ পদসমূহ চোৱা। আনৰিজাৰ্ভৰ আছে 258, OBC MOBC 100, ST প্লেইনৰ 41, SC 32, ST হিলছৰ 14। টোটেল হ'ল 445। স্কেল অফ পে' হ'ল 14,000ৰ পৰা 70,000ৰ ভিতৰত পে' বেণ্ড হ'ব 2 আৰু গ্ৰেড পে' হ'ব 6,200 প্লাছ আদাৰ এলাৱেঞ্চেছ এজ এডমিছেবল ফ্ৰম টাইম টু টাইম। এজটো চাই লোৱা, 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। ইয়াতে OBC MOBC বা অন্যান্য কেটেগৰীৰ বাবে এজ ৰিলেক্সেশ্যন থাকিব। 5 বছৰ থাকিব SC ST কেণ্ডিডেটৰ বাবে আৰু 3 বছৰ OBC MOBC বাবে। কোৱালিফিকেশ্যন ফৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টু দ্য কেডাৰ অফ ভেটেৰিনেৰী ফিল্ড এছিষ্টেণ্ট, এ কেণ্ডিডেট শ্বেল হেভ টু পাছ দ্য এক্সামিনেশ্যন ইন এলিমেণ্টেৰী নলেজ ভেটেৰিনেৰী ছায়েন্স 1 year ট্ৰেইনিং কোৰ্ছ ফ্ৰম দ্য ৰিকগনাইজ স্কুল অফ ভেটেৰিনেৰী ছায়েন্স এণ্ড এনিমেল হাজবেণ্ডেৰী। এই পদসমূহৰ বাবে সেইসকলেহে আবেদন কৰিব পাৰিব যিসকলে ভেটেৰিনেৰী ছায়েন্সৰ এবছৰীয়া ট্ৰেইনিং গ্ৰহণ কৰিছে। ফিজিকেলি কোনো ধৰণৰ প্ৰব্লেম থাকিব নালাগিব। প্ৰথম কথা, চিলেকশ্যন প্ৰচিডিঅ'ৰ হ'ল দ্য ইণ্টাৰভিউ এণ্ড দ্য চিলেকশ্যন ক্ৰাইটেৰিয়া ফৰ দ্য পোষ্ট অফ ভেটেৰিনেৰী ফিল্ড এছিষ্টেণ্ট এণ্ড ইটছ এলাইড কেডাৰ পোষ্ট শ্বেল বি এজ পাৰ প্ৰভিজনেল অফ আছাম এনিমেল হাজবেণ্ডেৰী ভেটেৰিনেৰী ছাবঅৰ্ডিনেট ছাৰ্ভিচ ৰুল 2022। অৰ্থাৎ চিলেকশ্যন প্ৰচিডিঅ'ৰ ক্ষেত্ৰত ভেটেৰিনেৰী যিটো ৰুল আছে সেইমতে ইয়াত চিলেকশ্যন প্ৰচিডিঅ'ৰ হ'ব, ইণ্টাৰভিউহে হ'ব, কোনো ধৰণৰ অন্য এক্সাম নহয়। পদসমূহৰ বাবে যদি তোমালোকে এপ্লাই কৰিব বিচাৰা তেতিয়াহ'লে এই পদসমূহৰ বাবে 19 তাৰিখৰ পৰা এপ্লাই হ'ব আৰু 6 মাৰ্চ হ'ল লাষ্ট ডেট। পদসমূহৰ বাবে আবেদন যিহেতু অফলাইনত হ'ব, গতিকে অফলাইনত তোমালোকে আবেদন কৰিব লাগিব আৰু 6 মাৰ্চৰ ভিতৰত আবেদন পত্ৰ নিৰ্দিষ্ট এড্ৰেছত পাবগৈ লাগিব। এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেৰিনেৰী ডিপাৰ্টমেণ্ট অফ আছাম, চেনীকুঠি, গুৱাহাটী 0.3 এই এড্ৰেছত তোমালোকে আবেদন কৰিব লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।